দোস্তো আজি গৈ আছো লেডিজ ইট ভাটা চাই থাকক আমি যাম এতিয়া লেডিজ ইট ভাটা তো মোৰ চেনেলৰ নাম হৈছে সাদক কোম্পানি 123 তো লাইক শেয়াৰ সাবস্ক্রাইব কৰি যাও আমি দেৰি নহ'ব দোস্ত আমি আহি পালোঁ আজি লেডিজ ইট ভাটা ইয়াৰ লেডিজ ইট ভাটাত আহি পালোঁ এয়া সঁচাকৈ চোন লেডিজে কাম কৰি আছে ইয়াতে লেডিজ ইট ভাটা এইটো চোন বাংলা ভাটা ক'ত এইটো লেডিজ ইট ভাটা বুলি কয় তাৰমানে লেডিজে কাম কৰাৰ কাৰণে এইটো লেডিজ ইট ভাটা নাম দিছে নেকি ক'ত চাওঁ কি লিখিছে ইয়াতে চাইনবোৰ্ডতে আছে বনোৱা এই চিষ্টেমটো আমাক এইবিলাক বনাইছে কিন্তু এয়া বৰষুণ বতাহ বৰষুণ যে আহিছিল এই বতাহ বৰষুণে এইবিলাক বেয়া কৰি পেলাইছে কষ্ট তাৰমানে একেবাৰে কষ্টবিলাক মানে বৰবাদ হৈছে এতিয়া বতাহ বৰষুণ অহাৰ কাৰণে এইবিলাক উপায় নাই আৰু বৰষুণত আৰু ফিৰাব নোৱাৰি এইয়া ইটোৰ মানে এয়া কয়লাই দি এইবিলাক কয়লাই দি পুৰে এই ইফালদি ইফালদি জুই দিয়ে ন কয়লাবিলাক সোমাই দে নাই তলত গাছ দিওঁ হে গাছ ও ডাঙৰ ডাঙৰ গাছ গাছ দিওঁ মাজে মাজে কয়লা দিয়ে মাজে মাজে কয়লা এই এটা জাল ভাল এটাত কয়লা হৈছে এইটাত কয়লা হৈছে বাচি বাচিবিলাক মানে এই ইটাবিলাক বাচি বাচি উলিয়াই পেলাই এয়া বাচি বাচি উলিয়াইছে আপুনি 6000 কৰি দিয়ে গাড়ীত এক হাজাৰৰ দাম 6000 আৰু বেছি লাভ নাই নেকি মেহনত তো আছে এইবিলাক বানাই পেলাই থৈ দিছিল সেইবিলাক ইটাটো একেবাৰে পূৰ্ব পাৰা নাই গৰবাদ হৈ গৈছে